বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ মাজলৈ এটা মাছৰ ৰেচিপি লৈ আহিছোঁ। পাতত দিয়া মাছ, কলপাতত দিম। ভিডিঅ'টো আপোনালোকে চাই থাকিব মই কেনেকৈ বনাওঁ পাতত দিয়া মাছ। তাৰ কাৰণে মই এইখিনি সৰিয়হ তিয়াই থৈ দিছিলোঁ। তাৰপিছত আৰু এইখিনি লাগিব জলকীয়া, নহৰু, আদা, পিঁয়াজ। এইখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম। ভিডিঅ'টো চাবতে শেষলৈকে। এতিয়া মই কলপাতখন ফাটি নাযাবৰ কাৰণে গেছত সেকি লৈছোঁ, নহ'লে মিডিয়ামতে ফাটি যায়। আমাৰ এই গুৱাহাটীত কলপাত পাবা নাই, এটা মই এডাল সৰু চাই গছ কৰি থৈ দিছিলোঁ, কেতিয়াবা লাগে নহয়। চৰাই চৰাই দিওঁ, এতিয়া আজিও কামত দিছে বাৰু। এয়া ধুনীয়াকৈ সেকি ল'লোঁ। এতিয়া মই ইয়াতে মাছখিনি দি দিছোঁ কলপাতত, চাৰি পিচ মাছ আমি দুইজন মানুহৰ কাৰণে, মানুহ নাখায় নহয়, ইমান জ্বলা চলা দিয়া তেনেকুৱা চাইজৰ মাছ লৈছোঁ। ইয়াতে মই দিম হালধি, মই পিচি লোৱা সৰিয়হখিনি দি দিছোঁ। মই ইয়াত অলপমান নেমু চেপি দিছোঁ। ভালদৰে সানি ল'ব, সানি থৈ দিব পাৰে, মই কিন্তু থৈ চৈ নিদিওঁ। সানি লৈছোঁ। এতিয়া মই তাৱাখন গৰম হ'বলৈ দিছোঁ। তাৱাত বনাম বস্তুটো মই,
পাতখন লগাকে মেলাই লম। কত পোলা কৰি ল'লো এইটো চাওক, অলপমান ৰস ওলাইছে বাৰু। এনেকৈ তাৱা এখনত দি দিছোঁ, এখন ঢাকন লগাই দিলোঁ। চিমত থৈ দিব গেছটো, তেনেকুৱাকে চৰিয়া দুইটা ঢাকি দিলোঁ বাৰু তাৱাখনত। দিলোঁ পাতটো, আকৌ ঢাকি থৈ দিলোঁ কিছু সময়ৰ কাৰণে, 20 মিনিটমান ঢাকি থৈ দিলে হৈ যাব। এতিয়া মাছ ৰেডি হৈ গ'ল, পাতত দিয়া মাছ ৰেডি হৈ গ'ল। চাওকচোন কি ধুনীয়া হৈছে, অলপ অলপ পাতটো জ্বলিছে না, ভাল হ'ব খাবলৈ। আপোনালোকে খাই চাবচোন এনেকৈ। পানী অকণমানো নাই,